হেল্ল' এভৰিৱান, কি খবৰ সকলোৰে। মই আগৰ ভিডিঅ'ত জনাইছিলোঁ যে দাদাৰ বিয়া আছিলে বুলি, আৰু সেইবাবে আমি সকলো এতিয়া সাজি কাচি কইনাৰ ঘৰলৈ বুলি ওলাইছোঁ। যিহেতু এতিয়া জোৰোণ আছে, বিয়া এদিনীয়া আছিল, সেইবাবে আমি অলপ সোনকালেই ওলালোঁ জোৰোণ দিবলৈ বুলি। আৰু এয়া চাওকচোন, আমি কইনাৰ ঘৰ পালোহি। ইমান ধুনীয়াকৈ ডেক'ৰেশ্যন কৰিছে ন। আৰু এইফালে কইনাক আদৰিবৰ বাবে সকলো যো-জা চলি আছে। আৰু এইফালে আমাৰ সকলোৱে মৰম লগা কইনাজনী আহি পালেহি দেই। আৰু এইফালে চাওকচোন, শাহু বোৱাৰী সেই মৰম লগা দৃশ্যখিনি মই এনেদৰে সাঁচি থলোঁ। আৰু ইয়াৰ পিছত আমি সকলো খাবলৈ বুলি বহিলোঁ। খাই বৈ আমি সকলো টাইমতে আকৌ দৰাঘৰ পালোহি। যিহেতু বিয়া এদিনীয়া আছিলে, দৰাঘৰটো বহুতখিনি নিয়ম নীতি কৰিবলৈ আছিলে। আৰু এয়া চাওকচোন, আমি দৰাঘৰ পালোহি। ইমান এটা সুন্দৰ পৰিৱেশ ন। আৰু এতিয়া ময়ো আকৌ মেখেলা চাদৰ এযোৰ পিন্ধি বিয়ালৈ বুলি ৰেডি হৈছোঁ। মোক কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাবচোন দেই। আৰু মই আপোনালোকক আমাৰ দৰাৰ লগত চিনাকি কৰাই দিয়া হোৱাই নাই নহয়। এইজনী হৈছে আমাৰ সকলোৰে মৰমৰ দৰা দেই। এইফালে মোৰ ফ্ৰেণ্ড দিশা আৰু জাগ্ৰবীও আহিলে বিয়ালৈ বুলি। বহুত বেছি ভাল লাগিলে তাহাঁতি অহাৰ বাবে। আৰু মই আকৌ বিয়াত খোৱা হোৱাই নাই দেই। এয়া দেখিছেনে, খাবলৈ বুলি লাইন পাতিছোঁ আৰু। আৰু এতিয়া চাওকচোন, দৰা আৰু সখীক নোৱাবৰ বাবে সাজু কৰা হৈছে। যিহেতু দৰা এতিয়া যাবৰ সময় হ'ল কইনাক আনিবলৈ বুলি। তাৰ আগতে দৰা কেনেদৰে নিয়ম কৰা হয়, আপোনালোকে ভিডিঅ'টো কোন ঠাইৰ পৰা চাইছে এবাৰ সকলোৱে জনাবচোন দেই।
মনৰ যে হেঁপাহ এটা আছিলে তাৰ বিয়াত বহুত বেছি ফূৰ্তি কৰিম বুলি, আৰু ফাইনেলি সেই হেঁপাহটো পূৰ হ'ল। আৰু মোৰ বহুতখিনি ভিডিঅ' আহি আছে, আপোনালোকে সকলোৱে চাই যাব বুলি আশা কৰিলোঁ। আৰু এইফালে সকলো মানুহ ৰৈ আছে দৰা কইনাক আশীৰ্বাদ দিবলৈ বুলি, আৰু তাৰ মাজতে আমিও গৈ খাই ল'লোঁগৈ। আৰু ইয়াৰ পাছত আমি আমাৰ হ'বলগীয়া বৌজনীক চালোঁগৈ। আৰু এই সাজযোৰত যে বৌজনীক আৰু বেছি মৰম লগা কৰি তুলিছে ন। বৌজনীক কেনেকুৱা লাগিছে দেই আপোনালোকে কমেণ্ট কৰি জনাব এবাৰ। মাতিছিলে মৰম গৰম নবৈ বিচি দিলে মৰম বিচি দিলে ওই বাড়ি নে মুসিল ওই সর্বদিলে বিলাস কি সর্বত চৰাই নোযায় উৰি চৰাই নোযায় উৰি কইনা ঘৰৰ নামতিবোৰ সঁচাই কব বুঢ়ে সঁচাই কব বুঢ়ে ৰমেনৰ ঘৰৰ পাৰি কইনা ঘৰৰ নামত আমি ধেমালি কৰিলো একদম বেয়া নাপাব আপোনালোকৰ মাহঁতৰ আমি বুক কৰিবলৈ আছো দেৰি হৈছে আমাৰ বিয়া খতম হ'ল, কেইটা বাজিলে